हेलो फ्रेंड्स वेलकम टू सोमी टी एस के तो मैं आसो डुमुआ डुमुआ मैंने कि हम डुमुआ टाउन अकान देखा अपना और छठ पूजा आई आसे न छठ पूजा कारण छठ पूजा कतो के पाती देखा तो चाय थको तो ये सौ रूपा जी छठ पूजा पा आस न छठ पूजा आफले सौ कि धुनिया के बना से मैंने नदी इत नदी धुनिया गई से नदी सजा दी से आन किने लगे ये सौ इफेटा कि है नजान तो ये सौ कि धुनिया के सजा थे और ये गुटे मानने गोटे मजाक सजा थे और दिन हमें बेसि भल्क गम पाले हमें मैं राति जी देखा अकान कमको बड़ो सौ कि धुनिया ये रूपाय है रूपाय तो इतना बजे से छठ और मैं डुमुआ गई डुमुआ मैंने कि हम कई तो छठ पूजा है ना छठ पूजा अपना अक देखा और डुमुआ टाउन अक नाइट भ्यू देखा तो चाय थको करो कुली सपना कुली बूम पड़े कुलिया मैं इतना डुमुआ पा हो गल मैं डुमुआ ना पा इतने मैं पामे और इतना जास्ट ठंडा सीजन तो छा बजाते डायरेक्ट आंधार हो जाए सर जो गरम सीजन हल छा बजा तो एक नल्हे मैं डुमुआ इतना प्रथम अपना देखा मैं तीनचुकिया जो रास्ता तो देखा लगे मैं ऊपर फल जी डुमुआ तीनचुकिया मैंने ये डायरेक्ट सीधा सीधा जाए तो ये गई लग प्रथम देखा ल तो इतना प्रथम मिली बास स्टेड पाई गलोह ए एस टी सी बास स्टेड मैंने अपना जो तीनचुकिया ना ये जो दूर में जाबा है ना बास उठबले इते उठ लगे और ये आगत काफले दुफाले दुकान सुकान क्या कभी आसे और इते न इत अगत गई किने लेफ्ट साइड ऊपर साइनबोर्ड निचना एन देखी आसे न ये घरते आज अपना सिनेमा हल तो सिनेमा हल तो इते आ आगत क्या कभी आज कह गई और इतना लेफ्ट साइड अपना डीलार भी हिरो डीलार और बैक सैक क्या कभी जो ठीक है ठीक हिरो ना मैं टीवीएस और बजाज डीलार आज इतने लेफ्ट साइड और राइट साइड इतने आसे अपना होटल जो थको विचार न लज आज इतने और इतने दुफाले दुकान सुकानी आज ये दूर चाक ना दूर ये लाइट मैंने देवाली हो गए ना इतना जास्ट अकान दिन आगते हेकारे पूरा मैंने देवाली कारण प्रस्तुति चलाई ना इतना देवाली पीछे धुनिया के लगे ये दूर चाक कि धुनिया जो आज हाई दूर चाक ना गेट कि मजा लगे ये छठ पूजार कारण हम लगे और इतने अकान आगत एक लेफ्ट साइड गाड़ी गेरेज क्या कभी आज गाड़ी सड़ी जो बेहद ना तेल बना पड़े और इतना राइट साइड ये तो बास स्टेडे है इतना सब बास सास भी से और डुमुआत पेट्रोल डिपो दो तीनचुकिया जो रास्ता पाए ओ गेट सा मजा बना थे रात मैं एकदम पोहर कि मजा दी और और ये दलंग आसे दलंग आगे ना जागे इ घूरी दीम तो बाकी देखा तो इतना घूरी मिली आको ए एस टी सी बास स्टेशन पा गलोह बास स्टेडर पर मैं इतना भीरबाई जो रास्ता जा मैं इफे गई मिली अपना डुमुआ टाउन इफे ये मेन कि आसे तो ये गई देखा तो चाय थको और ये आगत ये ग्रामीण विकास बैंक क्या कभी बैंक भी आज तीनचुकिया जो रास्ता और ये पेट्रोल डिपो आसे सौ डुमुआ दूटा आसे तो ये मेन टाउन कब लगे टाउन भर और यू बाहर और ये पेट्रोल डिपो तो पार होने लेफ्ट साइड ये अपना डुमुआर सिविल जी मेडिकल आज सिविल मेडिकल ये सोमाले पा जाए रो सिविल मेडिकल मानने गेट अकान देखा दी अक भरखनी सोम मिली तो देखा नाथको जो कारबार क्या प्रयोजन है तैयार लगे अक मानने प्रयोजन नहक बेमार हवा कने विचार बेमार नोत विचार ये सब सिविल मेडिकल गेट फिल्ड गए पाए और कारबार जो एक्सरे सेक्सरे को थे इते सिविल पिछफाले ते आसे और ये लेफ्ट साइड सोनलाल स्कूल आसे हायर सेकेंडरी सके
আৰু এইফালে ৰাইট চাইডত আছিলে আপোনাৰ ডুমুৱা ফিল্ডখন, ফিল্ডখন ইফালৰ পৰা দেখাই আছোঁ অলপ ভালকৈ। আৰু ইয়াত চাওক মেকুৰী এটা পাৰ হৈ গ'ল। বহুতে ভাবে কি মেকুৰী পাৰ হৈ গ'লে কিবা কিবি হয় বুলি, কিন্তু মোৰ মতে একোৱেই নহয়, মোৰ ক'লা বগা চব মেকুৰী পাৰহে পাইছে। আৰু এইফালে ডুমুৱা টাউনৰ মাজে মাজে গৈ আছোঁ মই এতিয়া। এইফালে গৈ থাকিলে ফিল'বাৰী পামগৈ, ফিল'বাৰী এইফালে, এইফালে বজাৰখন আছিলে ৰাইট চাইডত, ত' বজাৰখন লাষ্টত দেখাই আছোঁ আপোনালোকক, ভালকৈ চাই ল'ব বজাৰৰ ভিতৰখিনি মানে। এতিয়া এইফালে যদি গৈ থাকোঁ ভিৰ চাওক না, ভিৰ কেনেকুৱা ভিৰ, মানে কাইলৈ ছট পূজা ন, সেইকাৰণে আজি বেছি ভিৰ মাৰিছে চাগে। আৰু ডিউটি পুলিচ চুলিচবিলাক আজি বেছিকৈ ডিউটি দি দিছে। আৰু প্ৰণৱ জ্যোতি ডেকা মেডিকেল এখন আছিলে ন ইয়াতে, এইখন এই লেফ্ট চাইডত, এইডোখৰতে এই লেফ্ট চাইডত আছে। আৰু এই আগত অকণমান আগত তাতো ছট পূজা পাতিছে, মানে পাতিব আৰু কাইলৈ, সেইকাৰণে সেইডোখৰ অকণমান দেখাম দলংখন। মানে ছট পূজা একচুৱেলি নদীবিলাকতে পাতে নেকি অকল, মই ভালকৈ নাজানো, মানে লগৰ আছে, যেতিয়া ছট পূজা আপোনালোকক ভালকৈ দেখাম ন ছট পূজাটো, তেতিয়া সুধিম আৰু আপোনালোকক কৈ আছোঁ ৰ'ব। আৰু এইফালে মূৰ্তিবিলাক চাওক, মূৰ্তি কাইলৈ নিব লাগিব ন ছট পূজাৰ কাৰণে, সেইকাৰণে ধুনীয়াকৈ পূৰা বনাই মেলি ৰেডি কৰি থৈ দিছে। ইয়াত মূৰ্তি চুৰ্তি মানে চব মূৰ্তি পায়। আৰু এইফালে দলং আহি মেলি পাই গৈছোঁ, এইফালে দলং দলং পাই গ'লোহি। আৰু এইফালে লাইট চাওক, লাইট পূৰা ফিটি কৰি দিছে, ৰ'ব ইয়াতে ৰখি দেখাই আছোঁ পূৰা মজাকৈ। এইফালে চাওক, এইফালে ফিল'বাৰীৰ পৰা আহোঁতে যিখন ডুমুৱাৰ দলংখন পায় ন, এই দলংখন, এই দলংখনৰ কাষফালে ইয়াতে পাতিছে। এইবিলাক চাওক, এইবিলাক চব লাইট দিব, লাইট পূৰা মজাকৈ লাইট দিব। আৰু সেইফালে চাওক কি ধুনীয়াকৈ বনাই আছে ইয়াতে, আৰু এইফালে এইটো বনাই আছে, তাতে মানে দেৱী বহাব চাগে। আৰু এইফালে চব কি ধুনীয়া বনাই আছে, আৰু এইবিলাক চব লাইট হ'ব, লাইট পূৰা মজাকৈ মাজে, যিদিনাখন ছট পূজা হ'ব ন সেইদিনাখনি বেছি মজা লাগিব। ছট পূজা আপোনালোকক দেখাই আছোঁ ৰ'ব ইয়াতে, ত' এইটো চাওক। ত' এতিয়া দলঙৰ পৰা ঘূৰি আহি গ'লোঁ, আজি যাম চাওক, মানে যাম কেনেকুৱা সাংঘাতিক যাম হৈছে আজি, সাংঘাতিক মানে সাংঘাতিক যাম আৰু। আৰু এতিয়া ইয়াতে লেফ্ট চাইডে ঘূৰি দিম, মানে ডাইৰেক্ট চিধা চিধা যাব নিদিয়ে ন, সেইফালে ন' এণ্ট্ৰি আছে, এই কিছুমান মানুহ যায় আৰু ন' এণ্ট্ৰি মানি নাথাকে ন, তেনেকুৱা সেইবিলাকৰ কাৰণে এক্সিডেণ্ট হয়। এতিয়া লেফ্ট চাইডে গুচি যাম, এইফালে ডাইৰেক্ট চিধা চিধা গ'লে আপোনাৰ থানা চানা কিবা কিবি পায়। এইফালে যদি যাওঁ ইয়াত ৰাইট চাইডে ন, এইফালে এইফালে সোমাব পাৰে, এখন বজাৰখন, বজাৰ মানে সেইফালে কৈছিলোঁ ন, সেইফালৰ পৰাও সোমাব পাৰি আৰু এইফালৰ পৰাও, এইটো ৰাস্তাটো চাওক, এইফালে সোমাব পাৰি, ত' বজাৰ দেখাই আছোঁ লাষ্টত চাব। আৰু এইফালে ডাইৰেক্ট এইখন গাড়ীখন চাওক না আগত, এইখন যদি গৈ থাকে ৰাস্তাটো আৰু ইমান। এইফালে চিধা চিধা এখন থানা, ডুমুৱা থানাখন ন ইয়াতে আছে, আৰু এইফালেও ক'ৰবাত পাতিছে চাগে, এইটো চাওক দুইফালে লাইট কি মজাকৈ। তো অকণমান ৰ'বচোন আগত গৈ লওঁ, মানে চাওঁগৈ আৰু আগত কি কিনো আছে। হেল্ল' ফ্ৰেণ্ডছ, মই এতিয়া পাইছোঁ পালোহি মানে একদম মেইন জেগা ডুমুৱা মেইন টাউনৰ ভিতৰত। এতিয়া মই যাম ডুমুৱা মানে যিখন মেইন ফিল্ডখন থাকে ন, ফিল্ডখনলৈ যাম। এইফালে এইখন দেখিছে ইয়াত ভিতৰত মানে ডুমুৱা মেইন ফিল্ডখন আছে, এই ভিতৰতে যিকোনো কিবা কিবি পাতিলে মানে মানে ইয়াতে পাতে। সেইফালে চাওক নাইট ভিউ কেনেকুৱা, এইখন ডুমুৱা ফিল্ডখন, ডুমুৱা মেইন টাউনৰ এইখন ফিল্ডখন, যিকোনো কিবা কিবি পাতিব লগা হ'লে ন ইয়াতে পাতে। আৰু এইফালে এইডোখৰ দেখিছে নহয়, এইডোখৰতে পূজা, ডুমুৱা পূজা পাতিছিলে ন, ডুমুৱাই পূজা ইয়াতো পাতিছিলে মানে। ত' এতিয়া ওপৰত উঠি আহি গ'লোঁ, ওপৰৰ পৰা দেখাম আপোনালোকক ডুমুৱাখনো কেনেকুৱা কি। এতিয়া ডুমুৱা এইফালে এয়াৰটেল অফিচটো আছে, এয়াৰটেল অফিচৰ ওচৰতে এইফালে দি উঠি আহিব পাৰে মানে। এইফালেটো দেখিছে নহয়, এইটো এয়াৰটেল অফিচ, মানে এয়াৰটেলৰ যদি চিম টিম কিবা বেয়া হয় ন, তেতিয়াহ'লে ইয়াৰ পৰাই চেঞ্জ কৰিব পাৰে। তো এইফালে এখন চাওক ডুমুৱা টাউনৰ মেইন ওপৰৰ পৰা, এইটো হৈছে ডুমুৱা টাউনৰ এইডোখৰ, এইডোখৰ ডুমুৱা টাউনৰ মেইন একেবাৰে, এইটো মহাত্মা গান্ধী তিনি, এইটো মানে তিনিআলি নিচিনা হৈছে, এইফালে ন' এণ্ট্ৰি আছে, সিফালো আহিব নোৱাৰে। এইফালৰ পৰা যদি আহে ন, এইফালৰ পৰা, এইফালৰ পৰা আহিলে আপোনালোকে ফিল'বাৰীৰ পৰা আহিব পাৰিব, আৰু সেইফালৰ পৰাও ফিল'বাৰীৰ ফালেদি আহে, মানে আজিকালি এইফালেদি আহিব পাৰে, আৰু থানাখন সেইফালে আছে, সেইফালেদি আহি এইফালেদি মানে এইটো ৰাস্তাত যাবগৈ লাগে। এইফালে চাওক এইফালে গাড়ীবিলাক এইফালেদি গৈছে, আৰু আহোঁতে সৌফালৰ পৰা চাওক সেইবিলাক চব গাড়ীবিলাক সেইফালৰ পৰা আহিছে, চলি মানে ওৱান ৱে কৰি দিছে, আৰু ওৱান ৱে কৰি দিছে মানে, আগতে নহ'লে ঝেমেলা হয় ন, গোটেই জাম লাগি যায়। আৰু এইফালে গান্ধী মন্দিৰ ওচৰত চাওক চব দোকান দোকান, আৰু দুইফালে দোকান আছে, আৰু এইফালে কুকুৰকেইটা চাওক না, কুকুৰ কুকুৰ চবতে কুকুৰ হৈ আছে, ওপৰত পূৰা কুকুৰ পূৰা টোপনি।
আৰু সেই পুলিচজন সব পুৰা ডিউটি কৰি আছে মানে ৰাতিও এতিয়া আপোনাৰ টাইম হৈছে সব টাইম কিমান হৈছে চাই লওক 7টা বাজিব এতিয়া 7টা নাই বজা পুৰা ডিউটি আৰু সেইফালে এজন সব আৰু এইফালে কিবা পাৰ্টি ইয়াতে কিবা পাৰ্টি চাৰ্টি কৰিব পাৰে আৰু এইটো ফিলোবাৰী ষ্টেচন মানে ফিলোবাৰীলৈ যদি যাব লগা হয় ন ইয়াতে গাড়ী চাড়ী উঠিব লাগিব এইফালে এইটো ফিলোবাৰী ষ্টেচন আৰু এইফালে যদি যাওঁগৈ আমি ফিলোবাৰী ডাইৰেক্ট পাই যামগৈ আৰু ইয়াতে তলত ন ইয়াত বি কে হাজৰিকা মেডিকেল আছে গোটেই ডুমডুমাখন ঘূৰিলোঁ লাষ্টত মানে এইটো লকাৰ এটা ল'লোঁ চাবি লকাৰ এইটো বেয়া হৈ গৈছিলে ন এইটো আগৰটো এইটো লৈ মেলি এতিয়া যাওঁগৈ আৰু এতিয়া আৰু পাই যাওঁ তো আপোনালোকক দিল্লী বজাৰখন দেখাম গৈছিলোঁ তো এইফালে গ'লে দিল্লী বজাৰ পায় মানে দিল্লী বজাৰতো জানে আৰু কি কি বস্তুবিলাক পায় এইফালে দিল্লী বজাৰৰ চব বস্তুবিলাক পায় সেয়া ক'ত মানে কি কি আছে চাব ৰ'ব আপোনালোকে নিজে নিজে চাই লওক এইফালে বাঁহৰ কিবা কিবি বনাই থৈছে চব ধুনীয়াকৈ আৰু এইফালে ফুলৰ মালা চালা ঢেৰ কিবা কিবি আছে এইফালে গ'লে সেইফালে ওলাব পাৰি আগত আগত ক'ৰবাত ক'ৰবাত এইফালে চব্জি বজাৰ কিবা কিবি মাংস বজাৰ চব এইফালে আছে আৰু ভিডিঅ' গোটেইটো দেখুৱা নহ'ল আকৌ কেতিয়াবা যদি বনাওঁ তেতিয়াহ'লে ভালকৈ দেখাম মানে যিমানখিনি পাৰোঁ আৰু ইমান কম সময়তে ইমানখিনি দেখুৱা সম্ভৱো নহয় ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব আৰু শ্বেয়াৰ কৰি দিব আৰু ডুমডুমাখন চবকে দেখাব লাগে ন আমাৰ ডুমডুমাখন আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাবচোন মানে কি হ'ল চেনেলটো ছাবস্ক্ৰাইব কৰিলে ভিডিঅ' বনাই থাকিবলৈ ভাল লাগে মানে উৎসাহ দিয়া নিচিনা লাগে তো সেইকাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি যাব